নমস্কাৰ এইবাৰলৈ স্বাগতম ষ্টুডিঅত মৰাস্মিতা গোস্বামী। মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ লগত কংগ্ৰেছ ত্যাগ কৰি বিজেপিলৈ অহাসকলক বাদ দি একেবাৰে গুৰুত্বহীন কংগ্ৰেছ এৰি বিজেপিলৈ অহা একাংশ নেতা, গুৰুত্ব নাই প্ৰাক্তন মন্ত্ৰী ৰবীন বৰদলৈৰ দৰে নেতাৰ, গুৰুত্ব নোপোৱাত ইতিমধ্যে দল এৰিলে মেহদী আলম বৰাই। কিন্তু এটা প্ৰশ্ন হৈছে, গুৰুত্বহীন হ'ব নেকি ভুৱনেশ্বৰ কলিতা গৌতম ৰায়ৰ দৰে নেতাও? একাংশ ন বিজেপিৰো একেই অৱস্থা। কংগ্ৰেছ ত্যাগ কৰি বিজেপিলৈ অহা একাংশৰ জয় জয়ময়ময় অৱস্থাৰ বিপৰীতে আন একাংশ কংগ্ৰেছ ত্যাগী ন বিজেপিৰ অৱস্থা বাৰুকৈ পুতৌজনক। কংগ্ৰেছ ত্যাগ কৰি বিজেপিলৈ অহা প্ৰাক্তন মন্ত্ৰী ৰবীন বৰদলৈ গুৰুত্বহীন বিজেপিত, গুৰুত্ব নাপালে মেহদী আলম বৰায়ো। বিজেপিত গুৰুত্বহীন হৈ বিজেপি দল ত্যাগ কৰিবলৈ বাধ্য হ'ল মেহদী আলম বৰা। গেৰুৱা দলটোত যোগদান কৰি গুৰুত্ব লাভ নকৰাত গেৰুৱা দল ত্যাগ কৰিছিল কংগ্ৰেছী আবু তাহেৰ বেপাৰীয়েও। গুৰুত্বহীন হৈ পৰিছে কংগ্ৰেছ দল ত্যাগ কৰি গেৰুৱা বসন পিন্ধা বিভূতিভূষণ বৰঠাকুৰ আৰু বিচিত্ৰ চৌধুৰীও। এইসকল কংগ্ৰেছীৰ দৰেই অৱস্থা হ'ব নেকি হাত এৰি পদুমলৈ অহা ভুৱনেশ্বৰ কলিতা গৌতম ৰায়কে ধৰি বিজেপিলৈ অহা আৰু যোগদানৰ কুচকাবাজ চলোৱা একাংশ কংগ্ৰেছী নেতাৰ? তেওঁলোকৰ আসন যদি চায়, তেওঁলোকৰ আসন একেবাৰে পিছৰ পিনে, লিডাৰৰ কাষত বহিব নোৱাৰে, অফিচত একেবাৰে পিয়ন চকীদাৰৰ লগতে তেওঁলোকে বহিব লগা হৈছে। এনেকুৱা বিজেপি নেতাসকলে বহুত নেতা আছে। আজিৰ তাৰিখত যদি আপোনালোকক কওঁ, মেহদী আলম বৰা ডাঙৰীয়া, আৰু আজিৰ তাৰিখত তেওঁলোকে মাজত আছে, না বিজেপিতে থাকিব পাৰে না কংগ্ৰেছত আহিব পাৰে। কংগ্ৰেছত তেওঁলোকৰ কাৰণে দুৱাৰ বন্ধ। কংগ্ৰেছ ত্যাগ কৰি বিজেপিত যোগ দিয়া ভুৱনেশ্বৰ কলিতাক চোকা সমালোচনা বিধায়ক জাকিৰ হুছেইন চিকদাৰৰ। টেণ্ট হাউচৰ খৰচ কমালে ভুৱনেশ্বৰ কলিতাই। অসমৰ আটাইতকৈ লোভীয়া ৰাজনীতিক আখ্যা ভুৱনেশ্বৰ কলিতা। 70ৰ দশকতো এজন মানুহৰ যে লোভ কমা নাই, তাৰ উদাহৰণ হিচাপে যদি পাবলৈ যায় দেখে, প্ৰশ্ন যদি কোনোবা ছাত্ৰ ছাত্ৰীক প্ৰশ্ন কৰে, ভুৱনেশ্বৰ কলিতাৰ নাম লিখি দিলেই হ'ব, অতিকৈ লোভীয়া মানুহজনৰ নাম কি ভাৰতবৰ্ষত। জাকিৰ হুছেইন চিকদাৰে কোৱাৰ দৰেই সঁচাকৈয়ে গেৰুৱা দলত গুৰুত্বহীন হ'ব নেকি দলৰ সংকটৰ সময়ত দল ত্যাগ কৰি বিজেপি গমন কৰা কংগ্ৰেছী নেতাৰ? কেমেৰা পাৰ্চন পংকজ বৰাৰ সহযোগত ৰাজু বৰুৱা, নিউজ 18 অসম নৰ্থ ইষ্ট। বাংলাদেশী মুক্ত নহয়, বাংলাদেশী যুক্ত হ'ব NRC। চূড়ান্ত NRC প্ৰকাশৰ প্ৰাকখনত এই গুৰুতৰ অভিযোগ APW অধ্যক্ষ অভিজিৎ শৰ্মাৰ। পুনৰীক্ষণ অবিহনে অসমে এখন শুদ্ধ NRC লাভ কৰাটো অসম্ভৱ বুলি দাবী কৰি সমগ্ৰ প্ৰক্ৰিয়াত মুখ্যমন্ত্ৰীৰ হস্তক্ষেপ দাবী কৰিছে অভিজিৎ শৰ্মাই। ৰাষ্ট্ৰীয় নাগৰিক পঞ্জী উন্নীতকৰণ প্ৰক্ৰিয়াত হস্তক্ষেপ কৰক মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। শুদ্ধ নিখুঁত ৰাষ্ট্ৰীয় নাগৰিক পঞ্জী প্ৰকাশৰ স্বাৰ্থত ৰাষ্ট্ৰীয় নাগৰিক পঞ্জীৰ সমন্বয়ক প্ৰতীক হাজেলাৰ কাম কাজত চকু দিয়ক, অন্যথা 35 বছৰৰ অপেক্ষাত চেঁচা পানী পৰিব। বাংলাদেশী মুক্ত নহয়, বাংলাদেশী যুক্ত NRC লাভ কৰিব অসমবাসীয়ে। ৰাষ্ট্ৰীয় নাগৰিক পঞ্জী প্ৰকাশৰ প্ৰাক মুহূৰ্তত গুৰুত্বপূৰ্ণ মন্তব্য APW অধ্যক্ষ অভিজিৎ শৰ্মাৰ। পুনৰীক্ষণ অবিহনে কেতিয়াও সম্ভৱ নহয় শুদ্ধ নিখুঁত NRC প্ৰকাশ। ভেৰিফিকেশ্যন নোহোৱা এখন NRC আমি 31 আগষ্টৰ দিনাখন পাব গৈ আছো। সুপ্ৰীম কোৰ্টত কেছ কৰিছিলোঁ বাংলাদেশী মুক্ত এখন NRCৰ কাৰণে, বাংলাদেশী নাম সোমোৱা NRCৰ কাৰণে আমি কেছ কৰা নাছিলোঁ। 35 বছৰ আমি ৰলোঁ, আৰু 3টা মাহ ৰোৱাত কি আপত্তি? ভেৰিফিকেশ্যনটো কৰিলে কি হ'ব? আজি কোৱালিটি চেকৰ কথা কয়, যিজন মানুহে কাম কৰে সেইজনে কোৱালিটি চেক কৰে নেকি? সেইজনে নকৰে। NRCত এনেকুৱা এটা ঘটনা ঘটি আছে যে ঠিকাদাৰে নিজে আকৌ কোৱালিটি চেক কৰি আছে, যোনে কাম কৰে তেওঁ কোৱালিটি চেক কৰে। বিদেশী নামযুক্ত ৰাষ্ট্ৰীয় নাগৰিক পঞ্জী প্ৰকাশৰ স্বাৰ্থত পুনৰীক্ষণৰ সবাৰকৈ শপতনামা দাখিল কৰিছিল আদালতত, কিন্তু আজিলৈকে নহ'ল। বিপৰীতে শেহতীয়াকৈ সংখ্যালঘু ৰাইজক জাননী জাৰি কৰি সংখ্যা বৃদ্ধি কৰাৰ চক্ৰান্ত ৰচাৰ অভিযোগ অভিজিৎ শৰ্মাৰ। NRC প্ৰকাশ হোৱা হ'লে এইখিনি মানুহৰ নাম NRCত প্ৰকাশ হ'লহেঁতেন। এই মুহূৰ্তত NRCৰ ক্ষেত্ৰত নাভূত নাশ্ৰুত কিছুমান ঘটনা ঘটি আছে, নিজক বচাবলৈ বহুতে বহুত কিবা কিবি কৰিব। এতিয়া NRCখন ওলোৱাৰ পিছত সংখ্যাটো কিমান হ'ব সেইটোৰ ওপৰত গোটেই কথাখিনি ডিপেণ্ড কৰে। আজি ৰোষত পৰিব বুলি সংখ্যাটো বঢ়াব, বঢ়াবলৈ গৈ এনেকুৱা কিবা কৰি আছে নেকি? গতিকে আজি মুছলিম মানুহ হ'ল কি, তেওঁলোক ভাৰতীয় নহয় নেকি? 71ৰ আগৰ মানুহখিনি চবকে আপুনি মিক্স কৰিব নোৱাৰে? আজি 71ৰ আগৰ মানুহৰ কাৰোবাৰ নাম ৰৈ যাব নেকি সংখ্যাটো বঢ়াবলৈ গৈ?
তেনেকুৱা কিবা হৈ আছে নেকি, সেনেকুৱা যাতে নহয়। 31 আগষ্টৰ পিছত NRCত সন্দেহযুক্ত নাগৰিকৰ নাম সুমুওৱাৰ প্ৰমাণ হলে কোনে দায়িত্ব ল'ব? ৰাজ্য চৰকাৰলৈ প্ৰশ্ন APWৰ অধ্যক্ষ অভিজিৎ শৰ্মাৰ। 31 আগষ্টৰ দিনাখন NRCখন ওলাই গ'ল। NRCখন ওলাই পাব্লিছ হোৱাৰ পিছত APWয়ে ধৰক প্ৰমাণ কৰি দিলে যে এই 1000 মানুহ NRCত বাংলাদেশীৰ নাম সোমাইছে, সেই দায়িত্বটো তেতিয়া কোনে ল'ব? হাজেলাৰ ওপৰত, ষ্টেট কোৰ্ডিনেটৰ ওপৰত, বা আপোনাৰ নিজৰ যদি অলপ যদি সাহস আছে হস্তক্ষেপ কৰক। হস্তক্ষেপ কৰি গোটেই প্ৰক্ৰিয়াটো কি হৈছে নিখুঁতভাৱে কোৱাৰ কিবা এটা ব্যৱস্থা কৰক। ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী প্ৰকাশলৈ মাজত কেইটামান দিন বাকী থকাৰ অৱস্থাত ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীক লৈ উঠা এনেধৰণৰ প্ৰশ্নই প্ৰকৃততে চিন্তিত কৰি তুলিছে সচেতন লোকক। কেমেৰা পাৰ্চন মানৱৰ সৈতে বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট, News 18, অসম নৰ্থ ইষ্ট। আৰু মহানগৰী বজাৰত এতিয়া লাখটকীয়া ছাগলীত আছে কম্বো অফাৰো, কাৰণ একেলগে দুটা ছাগলী কিনিলে গ্ৰাহকে পাব 5000 টকাকৈ ৰেহাই। লাখটকীয়া ছাগলীক লৈ ফটোৰ বাবে পজো দিলে একাংশ লোকে। মহানগৰীত লাখটকীয়া ছাগলী, লাখটকীয়া ছাগলীত কম্বো অফাৰ, ছাগলী বজাৰত 5000 টকালৈ ৰেহাই। এয়া মহানগৰী ছাগলী বজাৰৰ দৃশ্য। বজাৰত গ্ৰাহকৰ দৃষ্টি হৰিছে লাখটকীয়া ছাগলীয়ে। আজিৰ তাৰিখত কিমান হ'ব পাৰে এটা ছাগলীৰ দাম? হয়তো 10, 15 অথবা 20 হাজাৰ টকা। কিন্তু এইবিধ প্ৰজাতিৰ ছাগলীৰ দামো আছে, দমো আছে। সেইবাবে ঈদৰ পূৰ্বে গুৱাহাটীৰ বজাৰত চমক সৃষ্টি কৰিছে এবিধ বিশেষ প্ৰজাতিৰ ছাগলীয়ে। কোনো গ্ৰাহকৰ এই লাখটকীয়া ছাগলীকেইটাৰ সামৰ্থ্য নাথাকিলেও দৰ দাম কৰিয়ে লাভ কৰিছে সন্তুষ্টি। কোনোৱে আকৌ ছাগলীক লৈ পোষ্ট দিছে কেমেৰাৰ আগত। এই প্ৰজাতিৰ এটা ছাগলী আপুনি কিনিবলৈ হ'লে গৰাকীক আদায় দিব লাগিব 65000 টকা। অৱশ্যে ছাগলীকেইটা গ্ৰাহকৰ বাবেও কম্বো অফাৰৰ ব্যৱস্থা কৰিছে গৰাকীয়ে। দুটা ছাগলী কিনিলে আপুনি আদায় দিব লাগিব 1,25,000 টকা, অৰ্থাৎ নিৰ্ধাৰিত মূল্যৰ পৰা আপুনি ৰেহাই পাব 5000 টকা। গুৱাহাটী মহানগৰী ভৰলুস্থিত ছাগলীৰ বজাৰত চাহিদা বাঢ়িছে এইবিধ ছাগলীৰ। স্থানীয়ভাৱে ৰাম ছাগলী ৰূপে জনাজাত বুলেট ব্ৰিড নামৰ এই বিশেষ প্ৰজাতিৰ প্ৰতিটো ছাগলী শনিবাৰে বজাৰত বিক্ৰী হ'ল 65000 টকা দৰত। ব্যুৰো ৰিপৰ্ট, News 18, অসম, নৰ্থ ইষ্ট। নিশা হলে পাঠশালাত ৰাজপথলৈ ওলাব নোৱাৰে কলেজীয়া ছাত্ৰী। আৰক্ষীৰ নিষ্ক্ৰিয়তাৰ সুযোগ লৈ সকলোৰে সন্মুখতে ছাত্ৰীক নিৰ্যাতন চলাই উদণ্ড বাইকাৰ্ছৰ দলে। নিৰ্যাতনৰ বলি হোৱা ছাত্ৰীৰ ফেচবুক পোষ্ট ভাইৰেল হোৱাৰ পিছত এতিয়া গা লৰিছে অসম আৰক্ষীৰ। পাঠশালাৰ ৰাজপথত ছাত্ৰীৰ গাত দুৰ্বৃত্তৰ পিক। ছাত্ৰীৰ গাত পিকাই বাইকাৰ্ছ গেঙৰ পলায়ন। এমাহ ধৰি দুৰ্বৃত্তৰ নিৰ্যাতন চলাৰ পাছতো নীৰৱ আৰক্ষী। শুকুৰবাৰে ফুট গধূলিতে দুটা পৃথক ঘটনাত উদণ্ড বাইকাৰ্ছৰ বৰ্বৰতাৰ বলি হ'ল ভট্টদেৱ বিশ্ববিদ্যালয়ৰ দুগৰাকী ছাত্ৰী। সন্ধিয়া 7 বজাত দোকানৰ পৰা হোষ্টেললৈ উভতি অহা ছাত্ৰীগৰাকীৰ গাত পিকাই থৈ পলায়ন কৰিলে বাইকত অহা এটা দুৰ্বৃত্তই। দোকানৰ পৰা ঘূৰি আহিছিলোঁ, তেতিয়া এজন মানুহে বাইকত আহিছিলে আৰু মোক এইখিনি টাইমত পিক পেলাই থৈ গৈছে। মানুহজন এজনেই আছিলে, বাইকত আহিছিলে। একে সময়তেই হোষ্টেললৈ উভতি অহাৰ বাটত দুৰ্বৃত্তৰ শিকাৰ হ'ল হোষ্টেলৰ আন এগৰাকী আৱাসী। বাইকত অহা দুটা দুৰ্বৃত্তৰ এটাই পিকাই থৈ গ'ল ছাত্ৰীগৰাকীৰ গাত। আন্ধাৰ আছিল অলপমান, দুজন মানুহ বাইকত আহি পিকাই থৈ গৈছে পাছৰজনে। তাৰপিছত হুলস্থুল লাগিছিল অলপ, কিন্তু মানুহজন গুচি গৈছে, আগৰজনে হেলমেট পিন্ধি আছিল। দুৰ্বৃত্তৰ এই বৰ্বৰতাৰ পাছতেই ভুক্তভোগী ছাত্ৰী দুগৰাকীয়ে ছ'চিয়েল মিডিয়াত প্ৰকাশ কৰিলে মনৰ ক্ষোভ। কেৱল শুকুৰবাৰেই নহয়, বিগত এমাহ ধৰি পাঠশালাৰ ৰাজপথত সন্ধিয়া হ'লেই বাইকাৰ্ছ গেঙৰ পিক পৰিছে কেইবাগৰাকীও ছাত্ৰীৰ গাত। নিৰ্যাতনৰ বলি হৈছে পাঠশালাৰ কেইবাখনো মহাবিদ্যালয়ৰ ছাত্ৰী। কিন্তু কোন এই বাইকাৰ্ছ গেং? কিহৰ বাবে ছাত্ৰীৰ গাত পিকাইছে দুৰ্বৃত্তই? একাংশ ছাত্ৰীৰ সন্দেহ এই ঘটনাৰ সৈতে জড়িত নহয় শিক্ষানগৰী পাঠশালাৰ কোনো যুৱক।
আন ঠাইৰ পৰা অনা যুৱকৰ লক্ষ্য হৈছে ছাত্ৰীসকল। এয়া স্থানীয় ল'ৰা নহ'ব লাগে, কাৰণ এনেকুৱা স্থানীয় ল'ৰাই নকৰে আৰু এতিয়ালৈ ছাত্ৰ সমাজ জাগি উঠিছে, গতিকে ইয়াৰ অতি সোনকালে বিহিত ব্যৱস্থা ল'ব লাগে। এমাহ ধৰি কেইবাখনো মহাবিদ্যালয়ৰ বহু ছাত্ৰীৰ গাত দুৰ্বৃত্তৰ পিকৰ দাগ লগাৰ পাছতো নীৰৱ হৈ থকা আৰক্ষী সাৰ পাইছে ছ'চিয়েল মিডিয়াত ছাত্ৰীৰ পোষ্ট ভাইৰেল হোৱাৰ পাছত। কিন্তু প্ৰশ্ন হয়, সন্ধিয়া হলেই ৰাজপথলৈ ওলাবলৈ ভয় কৰা কলেজীয়া ছাত্ৰীক সঁচাকৈ নিৰাপত্তা দিব পাৰিবনে পাঠশালা আৰক্ষীয়ে? পাঠশালাৰ পৰা ধ্ৰুৱজ্যোতি তালুকদাৰ, নিউজ 18, অসম নৰ্থ ইষ্ট। অনুচ্ছেদ 370 প্ৰত্যাহাৰৰ পিছত জম্মু কাশ্মীৰত বাহৰ পাতিছে ৰাষ্ট্ৰীয় নিৰাপত্তা উপদেষ্টা অজিত ডোভালে। জম্মু কাশ্মীৰৰ ঠাইৰ পৰা আন ঠাইলৈ গৈ শেহতীয়া পৰিস্থিতিৰ বুজ লৈছে ৰাষ্ট্ৰীয় নিৰাপত্তাৰক্ষীগৰাকীয়ে আৰু শেহতীয়াকৈ অনন্তনাগত উপস্থিত হৈ ঈদৰ প্ৰস্তুতিৰ বাবে ৰাইজৰ সৈতে মতো বিনিময় কৰিছে অজিত ডোভালে। জম্মু কাশ্মীৰত অজিত ডোভাল সন্ত্ৰাসবাদীৰ ৰম্যভূমি অনন্তনাগত এইবাৰ ৰাষ্ট্ৰীয় নিৰাপত্তা উপদেষ্টা অজিত ডোভাল। জম্মু কাশ্মীৰৰ পৰা 370 অনুচ্ছেদ বাতিল কৰাৰ পিছতে বুধবাৰৰ পৰা পৃথিৱীৰ ভূস্বৰ্গৰ বাতৰি লৈ ফুৰিছে অজিত ডোভালে। বুধবাৰে ছপিয়ানত বাটৰ কাষত দুপৰীয়াৰ আহাৰ গ্ৰহণ কৰি সকলোকে আচৰিত কৰি তোলা অজিত ডোভালে শুকুৰবাৰে উপস্থিত হ'ল অনন্তনাগত, যি অনন্তনাগ পাক সমৰ্থিত সন্ত্ৰাসবাদীৰ ঘাটিৰূপে কুখ্যাত। তাতেই শুকুৰবাৰে স্থানীয় লোকৰ সৈতে বাৰ্তালাপ কৰিলে অজিত ডোভালে। ঈদৰ প্ৰাক্ষণত অনন্তনাগৰ বজাৰ আৰু ৰাজহুৱা স্থানৰ নিৰাপত্তাৰ বুজ ল'লে ৰাষ্ট্ৰীয় নিৰাপত্তা উপদেষ্টাগৰাকীয়ে। ভেড়াৰ বজাৰলৈ গৈ ঈদৰ আয়োজনৰ বুজ লোৱাই নহয়, ব্যৱসায়ী আৰু স্থানীয় লোকৰ সৈতেও ডোভালে কৰিলে মত বিনিময়। ভেড়ু মণ্ডি যা পে লোক ঈদ কে লিয়ে আপনি খরিদারি ঈদ কে লিয়ে কুরবানি কে লিয়ে। অনন্তনাগৰ বজাৰত দেখা গৈছে মানুহৰ সমাগম, মুকলি মনেৰে ওলাই আহিছে স্থানীয় লোক। অনন্তনাগৰ কিশোৰসকলৰ সৈতেও হাঁহি ধেমালিৰে মত বিনিময় কৰে ডোভালে। অজিত ডোভালে ভ্ৰমণ কৰিব জম্মু কাশ্মীৰৰ সকলো প্ৰধান অঞ্চল, জনসাধাৰণৰ মনৰ খবৰ লোৱাৰ লগতে বুজ ল'ব নিৰাপত্তা ব্যৱস্থাৰো। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। করিমগঞ্জত গৰু মাফিয়াৰ দপদপনি। উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশ উলংঘা কৰি গৌ মাফিয়াই প্ৰতিদিনে বাংলাদেশলৈ সৰবৰাহ কৰিছে হাজাৰ হাজাৰ গৰু। আনকি করিমগঞ্জ প্ৰশাসনৰ লগতে আৰক্ষীৰ গৌ মাফিয়াৰ ইংগিত চলাৰ অভিযোগ স্থানীয় লোকৰ। অবৈধ গৰু বেপাৰীৰ নিৰ্দেশত চলে করিমগঞ্জ প্ৰশাসন। গৌ মাফিয়াক ৰক্ষণাবেক্ষণ দিয়ে আৰক্ষীয়ে, ন্যায়ালয়ৰ নিৰ্দেশকো কেৰেপ নকৰে গো মাফিয়াই। নিতৌ বাংলাদেশলৈ চালান দিয়ে হাজাৰ হাজাৰ গৰু। ভাৰত বাংলাদেশ সীমান্তৰ 20 কিলোমিটাৰ দূৰত্বলৈ যিকোনো পশুধনৰ বিক্ৰী নিষিদ্ধ কৰিছিল উচ্চতম ন্যায়ালয়ে। কিন্তু সেই নিৰ্দেশৰ পিছতো সীমান্তৰ 8 কিলোমিটাৰ দূৰত্বত এনেদৰেই চলি আছে অবৈধ গৰু বজাৰ। চাওক কেনেদৰে পথৰ ওপৰতে অবৈধভাৱে বিক্ৰী হৈছে হাজাৰ হাজাৰ গৰু। এই গৰু বজাৰত সোমোৱাৰ সাধ্য নাই সাধাৰণ লোকৰ। আনকি গো মাফিয়াৰ ৰোষত পৰাৰ ভয়ত বজাৰৰ দৃশ্য গোপন কেমেৰাত বন্দী কৰিবলৈ বাধ্য হৈছে স্থানীয় লোক। কেৱল এইখনেই নহয়, করিমগঞ্জত আছে এনে কেইবাখনো গৰুৰ বজাৰ। ডিসি স্যার মাইকে অ্যানাউন্সমেন্ট করেছে যে বর্ডারতে 20 কিলোমিটারের ভিতরে কোনো গরুর বাজার চলতে পারত না, কারণ এটা সুপ্রিম কোর্টের নির্দেশ। তারপরে তো আজকে সকালে যে সময় দেখছি যে এখানে গরুর বাজার শুরু হয়েছে, সঙ্গে সঙ্গে আমি এডিশন এসপির কাছে আমি নিজে গিয়ে ইনফরমেশন দিছি যে স্যার এরকম এরকম গরুর বাজার শুরু হয়েছে, এবং তার আমি ভিডিও ক্লিপ পর্যন্ত আমার সঙ্গে আছে, ঠিক আছে, এগুলো আমি সোশ্যাল মিডিয়াতে ছাড়ছি। তারপরে দিও এত সব কিছুর পরে কেমনে কালীগঞ্জ থেকে অবৈধ গরুর বাজার কেন বন্ধ হইল না আজকে?
উচ্চতম ন্যায়ালয়ের নির্দেশ অমান্য করে চলি থাকা এনে গরু বজারক লৈ ক্ষুব্ধ হয়ে পড়ল স্থানীয় রাইজ। শুকুরবারে রাইজে আবদ্ধ করলে অবৈধ গরু বজারের বাংলাদেশ সরবরাহ করব খোঁজা গরু ভর্তি ট্রাক, কিন্তু রাইজে আবদ্ধ করা গরু ভর্তি ট্রাক মুকলাই দিয়ার চেষ্টা করলে আরক্ষে তাকে লৈ ক্ষুব্ধ হয়ে পড়ল করিমগঞ্জের রাজপথ। যখন আমরা লোকাল থানার ওসি আইছে এসেছে উনি চলছে উনি ছেড়ে দেওয়ার জন্য গরু উনি নিয়ে যাবেন, উনি কিভাবে নিয়ে যাবেন? 20 কিলোমিটার ভিতরে পড়ে থাকে, গতকালকে এখানে হাজার হাজার গরু বিক্রি হয়েছে, আজকেও বিক্রি হয়েছে, গতকালের বিক্রির যে ভিডিও সেটাও সোশ্যাল মিডিয়াতে ভাইরাল হয়েছে। দুপুর নিশা 12 বজালৈকে আরক্ষী আর রাইজর মাজত চলি থাকিল তর্ক বিতর্ক, অবশেষত আরক্ষী অধীক্ষকর হস্তক্ষেপত হাম কাটিল উত্তেজনার, আরক্ষীয়ে জব্দ করবল বাধ্য হল অবৈধ গরু বজারের বাংলাদেশ অবৈধভাবে চালান দিব খোঁজা যাকে যাকে গরু। করিমগঞ্জের গৌরী নন্দী, নিউজ 18, নর্থ ইস্ট। স্বাধীনতা দিবসলৈ মাজত মাত্র কেইটামান বাকী থকা অবস্থাত সম্পূর্ণরূপে সাজু হৈ উঠিছে মহানগর আরক্ষী। শনিবার দিনটোত মহানগর বিভিন্ন প্রান্ত স্নিফার ডগ অত্যাধুনিক সা সরঞ্জামেৰে আরক্ষী অর্ধসামরিক বাহিনীর চলিল অভিযান। সময় হৈছে বাতৰি বা বিদায় লোৱাৰ, তাৰ বাবে আগবঢ়াই গৈছো প্রতিবেদন। স্বাধীনতা দিবসৰ প্ৰাক্ষণত হস্তম মহানগর আরক্ষী, জনতা ভবনৰ নিরীক্ষণ আরক্ষী অর্ধসামরিক বাহিনীর, পদপথ নিরীক্ষণ স্নিফার ডগ আর অত্যাধুনিক সা সরঞ্জামে। স্বাধীনতা দিবসলৈ মাজত মাথো কেইটামান দিন বাকি থকা অবস্থাত সম্পূর্ণরূপে সাজু হয়ে উঠিছে মহানগর আরক্ষী। আরক্ষী আয়ুক্তর নির্দেশত শীর্ষ আরক্ষী বিষয়ার নেতৃত্বত গঠন করে দিয়া হয়েছে কেইবাটাও দল। এই কেইটা দলে মূলত নিরীক্ষণ করিব মহানগরীর নিরাপত্তা ব্যবস্থা। ইয়ার অংশরূপে শনিবারে পুয়ায় দেখা গল স্নিফার ডগ আর অত্যাধুনিক সা সরঞ্জামে এনেদরে নিরীক্ষণ করিলে জনতা ভবনের সম্মুখ ভাগ। এন্টি হিসাবে চেকিং করে আসো, SSB-র পর আমার ডগ আছে, আমার DSB-র পর পার্টি আছে, আর সকলে মিলি আমি জয়েন্টলি এই এন্টি হিসাবে চেকিং করে আসো, জনতা ভবন চারিওফালে আমি চেক করে আসো। প্রত্যেকটা প্রান্তরে চলি আছে, পাহাড় ভৈয়াম সকলতে মানে চলি আছে ডিউটি। অকল জনতা ভবনের চৌপাশি নহয়, মহানগরীর পদপথ সমূহতো একেদরে তন্ন তন্নক নিরীক্ষণ করলে আরক্ষী আর অর্ধসামরিক বাহিনীর দলটোয়ে। তারপরে মহানগরীর যুহ পাহাড়িয়া অঞ্চল সেই সমূহতো অভিযান তীব্রতর করে তোলার কথা ব্যক্ত করলে শীর্ষ আরক্ষী বিষয়ায়। মেইনলি স্বাধীনতা দিবস আর এটা আপনার ঈদ আহি আছে, হ্যাঁ পরশির ঈদ, সেইটার কারণে অকান ভালদরে নিরীক্ষণ করা হয়েছে। এইবিল এই অকল জনতা ভবন চৌহদ বলে নয়, গোটেই গেটা গুয়াহাটিত চলি আছে এই, হ্যাঁ যাতে কোনো কুটাঘাতমূলক কাজ কোনো করব নয়, ইয়ার কারণে সতর্কতামূলক ব্যবস্থা লওয়া হয়েছে। মুঠতে স্বাধীনতা দিবসের প্রাক্ষণত যিকোনো পরিস্থিতিরে মোকাবিলা করিবর বাবে সাজু হয়ে উঠিছে মহানগর আরক্ষী। শান্তিপূর্ণভাবে যাতে মহানগরবাসীয়ে স্বাধীনতা দিবস উপভোগ করিব পারে তার বাবে যেন কোনো ধরনের ত্রুটি রাখিব বিচরা নাই মহানগর আরক্ষী। ক্যামেরা পার্সন নিত্য ডেকার সহ ভাস্কর জ্যোতি হাজরিকার রিপোর্ট, নিউজ 18, নর্থ ইস্ট।